Tur maha mahe mahe biar bebasta koro. Bebasta koro, bebasta koro. Amar po dumus thay homadam koro. Homadam koro, homadam koro. Othoro maha tur maha mukulai dio. Mukulai dio, mukulai dio. Maheli tur maha humo niyomi akoron koro. Niyomi koro, niyomi koro. Amar po dumus thay homadam koro. Homadam koro, homadam koro. Mukulai dio. Mukulai dio, mukulai dio. Maheli tur maha niyomi akoron koro. Niyomi koro, niyomi koro. Amar po dumus thay homadam koro. Homadam koro, homadam koro. We want justice. We want justice. Mukulai dio, mukulai dio. Maheli don maha niyomiyakoron koribo lage. Koribo lage, koribo lage. Amar po domus thai homadam korok. Homadam korok, homadam korok. We want justice. Justice, justice. We want justice. Justice, justice. Korok, korok. Maheli don maha niyomiyakoron korok. Niyomiyakoron, niyomiyakoron. Amar po domus thai homadam korok. Homadam korok, homadam korok. Mukulai dio. Mukulai dio, mukulai dio. Maheli don maha mohon niyomiyakoron bridhi korok. Bridhi korok, bridhi korok. Amar po domus thai homadam korok. Homadam korok, homadam korok. Othoro maha dor maha uti hon kalle mukulai dio. Mukulai dio, mukulai dio. Amar dor maha niyomiyakoron korok. Niyomiyakoron, niyomiyakoron. Mukulai dio. Mukulai dio, mukulai dio. Amar dor maha mahe mahe diar bebasta korok. Bebasta korok, bebasta korok. Amar sakuri nishchayota prodan korok. Prodan korok, prodan korok. We want justice. Justice, justice. We want justice. Justice, justice. Sakuri nishchayota prodan korok. Prodan korok, prodan korok. We want justice. Justice, justice. We want justice. Justice, justice. Maheli dor maha mu uti hon kalle mukulai dio. আমার দরমহা নিয়মীয়াকরণ করার লগতে বৃদ্ধি করক বৃদ্ধি করক বৃদ্ধি করক আমার পদমস্থায়ী সমাধান করক সমাধান করক সমাধান করক আমার যেহেতু 18 মা দরমহা হওয়া নাই মানে মাহিলি দরমহা এইখিনি দরমহা অতি সোনকালে মুকুলাই দিব লাগে আর আমার দাবি দ্বিতীয় দাবি হল আমি মাহিলি দরমহাখানি মাহে মাহে ব্যবস্থা পাওয়ার ব্যবস্থা করিব লাগে আর লগতে বৃদ্ধি করিব লাগে আমার একদম ন্যূনতম দরমহা আমি যিখিনি দরমহা দিয়ে সেইখিনি দরমহা দিয়ে আমি অলপ মানে চলিব নোৱাৰোঁ তৃতীয় দাবী হ'ল আমাৰ যিটো আমাৰ চাকৰি নিশ্চয়তা আমাৰ এই চাকৰিটোৰ নিশ্চয়তা মানে প্ৰদান কৰিব লাগে এই তিনিটা দাবী লৈ আমি আজি কাৰ্যসূচী আৰম্ভ কৰিছোঁ যদি আমাৰ দাবী পূৰণ নহয় আমাৰ যদি দাবী পূৰণ নহয় যদি আমি তেতিয়াহ'লে আমি বিভিন্ন কাৰ্যসূচী আমি ল'ম বুলি ভাবিছোঁ বা আমি গুৱাহাটী এটা কাৰ্যসূচী ল'ম বুলি ভাবিছোঁ ধৰ্ণা কাৰ্যসূচী মানে দিছপুৰ লাজগীতত গতিকে এনেকৈ আমাৰ অনিৰ্দিষ্টকালীন কাৰ্যসূচী চলি থাকিব আমাৰ গোটেই অসমত এতিয়া আমাৰ 348 জন কৰ্মচাৰী আছে দুখন মানে ইঞ্জিনিয়াৰিং কলেজ আৰু এগৰখন পলিটেকনিক যিহেতু দৰমহা হোৱা নাই পূৰ্বে কেনেদৰে চলিছে আপোনালোকৰ দৰমহা নহ'লে পৰিয়ালটো আমাৰ সাংঘাতিক সমস্যা হৈছে এতিয়া পানী ধান ওচৰাৰ নিচিনা অৱস্থা হৈছে আমি ল'ৰা ছোৱালীৰ মানে মাহিলী ফিজ দিব নোৱাৰোঁ আৰু ইফালে ডিউটি কৰিব লাগে আমি কৰোণাৰ সময়তো আমি তাৰমানে মানে ডিউটি কৰিব লগা হৈছে ইয়াতে কোনো ধৰণৰ মানে মানে হেৰি নাই আমাৰ তাৰমানে ছুটী বুলি কোৱা আমাৰ কোনো ধৰণৰ হেৰি নাই আমি দিন ৰাত তাৰমানে ডে নাইট মানে সকলো সময়তে আমি ডিউটি কৰিব লাগে আমাক গ্ৰেডফৰসকলে আজি কাৰ্যসূচী ল'ব লগা হৈছে আমি 18 মাহে দৰমহা পোৱা নাই আমি বাক্সা পলিটেকনিকৰ গ্ৰেড ফ'ৰ হিচাপে কৰ্মটো কৰি আছোঁ মানে আজি ক'ব গ'লে 2017 চনৰ পৰা আমি কোনো আন্দোলন নকৰাকৈ মানে দৰমহা একমাহৰ পোৱা নাই বুলি ক'ব লাগিব আমাক দৰমহা দিয়ে 10,199 টকা সামান্য আজি ডিজিটেল যুগত এইখিনি দৰমহা দি মানে আমি যান বাহনৰ কৰতে মানে এইখিনি পইচা গুচি যায় আৰু তাৰপাছত আমাৰ এই বেকগ্ৰাউণ্ড পৰিয়াল আছে কিবা আছে স্কুল ফিজ দিব লাগে বা কেতিয়াবা হেৰি কৰিব লাগিব এইখিনি দৰমহা দি আমাৰ মানে ঘৰ নচলে এইকাৰণে মই চৰকাৰক অনুৰোধ জনাইছোঁ যে আমাক বৰ্তমান যুগত এই মানুহ পৰিয়াল এজনে কিমান দৰমহাত চলিব লাগে এওঁলৈকে আমাক ধৰা বান্ধি দিয়ক মানে হয়তো আমাৰ এই চাকৰিটো ডাইৰেক্ট ৰেগুলাৰ কৰি নিদিলেও মানে ফিক্স পে তাত সমাধান কৰি থওক আমাক মানে পদ এটা সমূহ স্থায়ীভাৱে বা আমাক ফাইনেন্সিয়েল চেংচন কৰি প্ৰতি মাহে দৰমহাটো পাৱাৰ সক্ষম কৰক এইখিনিয়ে আশা জনাইছোঁ চৰকাৰৰ ওপৰত দাবী কি আপোনালোকৰ আমাৰ দাবী আজি 18 মাহে দৰমহা যিটো পোৱা নাই এইটো অতি সোনকালে মুকলাই দিবৰ কাৰণে দাবী জনাইছোঁ নেক্সট আৰু 2 নম্বৰত জনাইছোঁ আমাৰ পদসমূহ স্থায়ী সমাধান কৰক আৰু প্ৰতি মাহে মাহে যাতে আমাৰ দৰমহাখিনি হৈ থাকে এইটো চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ